দলত জনগণ জ্ঞাপন কৰিছো ইমান বছৰ দলত যিবিলাক প্ৰতিষ্ঠিত আছিলে তেওঁলোকৰ একেলগে কাম কৰিছো তেওঁলোকক মই ধন্যবাদ জ্ঞাপন কৰিলো আৰু যিসকলে মোক দলত আনিছিলে সকল মেলি ৰাজনীতি চৈতে তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছো বহুত কৈছিলে সিদ্ধাৰ্থ পাঠকে চিন্তাময়ে ৰাজ্যিক কৰ্মচাৰীক কৈছিলে দুবাৰ দুবাৰ টিকট দিছে যন্ত্ৰতা যুৱমৰ্চা প্ৰেচিডেণ্টসকলে দলৰ দায়িত্ব সকলোকে ধন্যবাদ জ্ঞাপন কৰিছো সকলোৱে কৃতজ্ঞতা ৰাখিছো মোক দলে বিভিন্ন দায়িত্ব দিলে এইবাৰ যত আশা কৰিছিলোঁ হোৱা নাই কোনো যোগ্য নহয় অযোগ্য যোগ্যতা নাই দিয়া নাই গতিকে মই সেইটো মই আৰু বেলেগ কামত মই নিজৰ মনত উঠিব লাগিব ৰাজনীতি বেলেগ কিবা চিন্তা চৰ্চা কৰিব লাগিব সেইকাৰণে সকলোকে ধন্যবাদ জ্ঞাপন কৰি মই দল আচ্ছা আপুনি কোনটো পাৰ্টি জইন কৰিম বুলি ভাবিছে মই এতিয়ালৈকে আমি চিন্তা কৰা নাই বৰ্তমান মই আমাৰ মণ্ডল সভাপতিক প্ৰেৰণ কৰিছোঁ আৰু মই বাকী আপুনি কি মেয়ৰ চিটটো বিচাৰিছিলে কি হল তাৰ পিছত বিচাৰিছিলো দলে মোক দিয়া নাই তেওঁলোকে এটা প্ৰক্ৰিয়া কৈছিলে সেই প্ৰক্ৰিয়াত নিৰ্বাচন হোৱা বুলি কৈছিলে সেই প্ৰক্ৰিয়াটো সেইটো মই সেই প্ৰক্ৰিয়াটো মানি লোৱা নাই কিন্তু সেইটো প্ৰক্ৰিয়া মোৰ কোনো ধৰণৰ তেওঁলোকৰ মতামত লোৱা নাই বিধায়কসকলৰ মতামত লোৱা নাই মাননীয় বিধায়ক অতুল বৰা সিদ্ধাৰ্থ ভট্টাচাৰ্য তেওঁলোকৰ মতামত লোৱা হোৱা নাই